ব্লক হ'ব পাৰে একাউণ্ট এছ বি আইৰ ফালৰ পৰা এক টুইটাৰযোগে জনোৱা হৈছে যে পেন আৰু আধাৰ লিংক কৰাটো বাধ্যতামূলক নহ'লে একাধিক সমস্যাৰ সন্মুখীন হ'ব লাগিব গ্ৰাহকসকল ফলত বৰ্তমানৰ চলি থকা একাউণ্টত পৰিব প্ৰভাৱ সেয়ে ষ্টেট বেংক অৱ ইণ্ডিয়াই চৌচল্লিছ কোটি গ্ৰাহকক সাৱধান কৰি দিছে বেংকৰ ফালৰ পৰা জনোৱা হৈছে যে তাৰ ভিতৰত পেন আৰু আধাৰ লিংক কৰাটো বাধ্যতামূলক অন্যথা লেনদেনৰ ক্ষেত্ৰত সৃষ্টি হ'ব পাৰে সমস্যাৰ এছ বি আইৰ ফালৰ পৰা এক টুইট টুইট যোগে জনোৱা হৈছে যে পেন আৰু আধাৰ লিংক কৰাটো বাধ্যতামূলক নহ'লে একাধিক সমস্যাৰ সন্মুখীন হ'ব লাগিব গ্ৰাহকসকল এছ বি আইৰ ফালৰ পৰা আৰু জনোৱা হৈছে যে আধাৰ লিংক নাথাকিলে ভৱিষ্যতে লেনদেনৰ ক্ষেত্ৰত ডাঙৰ সমস্যাৰ সৃষ্টি হ'ব কোনো চৰকাৰী আঁচনিৰ সুবিধা নাপাব পেন আৰু আধাৰ লিংক পেন আধাৰ লিংকিং নকৰিলে ভাৰতীয় দণ্ডবিধি টু থ্ৰী ফ'ৰ এইচ অনুসৰি সৰ্বাধিক এক হাজাৰ টকা জৰিমনা দিব লাগিব বেংকৰ ফালৰ পৰা প্ৰতিজন গ্ৰাহকক কে ৱাই চি প্ৰক্ৰিয়া সম্পন্ন কৰিবলৈ আহ্বান জনোৱা হৈছে এছ বি আইৰ ফালৰ পৰা জনোৱা হৈছে যে কে ৱাই চি আপডেট কৰিবলৈ এতিয়া বেংকলৈ যাব নালাগে কে ৱাই চি আপডেট কৰিবলৈ পোষ্ট কৰি দিব পাৰে সংশ্লিষ্ট গ্ৰাহকে বা ইমেইলো কৰিব পাৰে তো বন্ধুসকল ইয়াৰ পিছতে আপোনালোকক দেখুৱাম যে কি প্ৰচেছেৰে আমি এই আধাৰ কাৰ্ড লিংক কৰিব পাৰোঁ বন্ধুসকল একেবাৰে সহজ নিয়ম ইয়াৰ বাবে আপোনালোকক মই এই ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত এটা লিংক দিম আৰু সেই লিংকত ক্লিক কৰি আপোনালোকে আপোনালোকৰ মোবাইলত এনেকুৱাভাৱে এইটো লিংক কৰিব পাৰে তো আপুনি আপোনাৰ মোবাইলটো ইয়াতে দেখুৱাৰ দৰে ডেস্কটপ মোডত মুড কৰি ৰাখিব কাৰণ ডেস্কটপ মুড কৰি ৰাখিলে আপুনি সকলো বস্তু অনাইখিনি পাব তো ইয়াৰ পিছত লিংকটো ক্লিক কৰাৰ পিছত এনেকুৱা এটা পেজ খোল খাব আপোনাৰ মোবাইলত ইয়াতে দেখিব পাইছে তো এনেকুৱা এটা পে'জ সম্পূৰ্ণ পেজ খোল খাব পেজ খোল কৰাৰ পিছত আপোনাৰ মাত্ৰ কেইটামান ডাটা ইয়াত বিচৰা হৈছে আৰু শুদ্ধভাৱে আপুনি ডাটাখিনি এণ্ট্ৰি কৰিব লাগে ইয়াতে চাওক লিংক আদাৰ ইয়াতে যিখিনি ডাটা আছে চাৰি পাঁচটা ডাটা আপুনি এণ্ট্ৰি কৰিব লাগে আৰু এই এণ্ট্ৰিখিনি কৰাৰ আগতে আপুনি ইয়াতে নোট আছে স্কুল ডাউন কৰি আহিব আৰু ইয়াতে নোটখিনি আপুনি ধুনীয়াকৈ পৰি ল'ব ইয়াতে এক নম্বৰত আছিল নেম ডেট অফ বাৰ্থ আৰু জেণ্ডাৰ এজ পাৰ পেন উইল বি ভেলিডাইট এগেইনষ্ট ইউৰ আধাৰ ডিটেইলছ দুই নম্বৰত আছিল আপোনাৰ আধাৰ নম্বৰ আৰু নামটো এন চিয়'ৰ কৰিব লাগে চিয়'ৰ হ'ব লাগে যে একে আছে নে নাই ঠিক আছে নে নাই এইবিলাক নোটটো আপুনি পঢ়ি অহাৰ পিছত আপুনি ইয়াত এণ্টাৰ দ্য ফলিং ডিটেইলছ ইয়াতে প্ৰথমতে আপোনাৰ পান নাম্বাৰটো এণ্ট্ৰি কৰিব দিছে ত' ইয়াতে আপুনি পান নাম্বাৰ আপোনাৰ যিটো পান নাম্বাৰ হয় কেয়াৰফুলি আপুনি ইয়াত এণ্টাৰ কৰিব নেক্সট নাম্বাৰটোত ইয়াত আপোনাক এণ্টাৰ কৰিব দিছে আধাৰ নাম্বাৰ মই যিহেতু এইবিলাক এণ্ট্ৰি কৰি থকা নাই সেইকাৰণে দিছ ইজ মেণ্ডৰি ডি ফিল্ড এইবিলাক দেখুৱাই আছে ত' ইয়াতে আপুনি আধাৰ নাম্বাৰটো এণ্ট্ৰি কৰিব নেক্সট অপশ্যনত আহিলে আপোনাৰ নেম এজ পাৰ আধাৰ আপোনাৰ আধাৰ কাৰ্ডত যেনেকুৱা বাবে আপোনাৰ নামটো আছে ঠিক তেনেকুৱাভাৱে আপুনি ইয়াত এণ্ট্ৰি কৰিব নেক্সট দিব লাগে আপোনাৰ এটা মোবাইল নম্বৰ আৰু এই মোবাইল নম্বৰটো এইকাৰণে দিব লাগে ইয়াৰ পিছত নেক্সট ষ্টিপত আপোনাৰ মোবাইললৈ এটা অ' টি পি আহিব আৰু অ' টি পিৰ জৰিয়তে আপুনি লিংকিং ভেৰিফাইড কৰিব লাগে তো ইয়াৰ পিছতে আহক বন্ধুসকল মই আপোনালোকক কৈছোঁ যে ইয়াত মেডৰ দৰে ডাটা বিলাক মই এণ্ট্ৰি নকৰাৰ কাৰণে ইয়াতে মেণ্ডেটৰী ৰঙা দেখুৱাই আছে ইৰো দেখুৱাই আছে ত' ইয়াৰ পিছতে আপুনি দুটা অপশ্যন পাব আই হেভ অনলি ইয়াৰ অ বাৰ টিন আধাৰ কাৰ্ড নেক্সট পাব আই এগ্ৰী টু ভেলিডেট মাই আধাৰ ডিটেইলছ ত' ইয়াতে আপুনি প্ৰথমটো অপশ্যন ক্লিক নকৰিব ছেকেণ্ডটো অপশ্যন ক্লিক কৰিব আৰু ছেকেণ্ডটো অপশ্যন ক্লিক কৰাৰ পিছত আপুনি তলত দেখিব পাব ইয়াতে লিংক আডাৰ ইয়াতে যিহেতু মই মেণ্ডেটৰী ডাটাখিনি এণ্ট্ৰি কৰা নাই যাৰ কাৰণে এইটো ডেট হৈ আছে তো আপুনি ডাটাখিনি এণ্ট্ৰি কৰাৰ পিছত ইয়াতে আপোনাৰ এইটো লিংক আদাৰ অপশ্যনটোক কি হৈ যাব ভাঁহি উঠিব আৰু তাত তাতে আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইললৈ আহিব এটা অ' টি পি আৰু সেই অ' টি পি ভেলিডাইট কৰাৰ লগে লগে আপোনাৰ আধাৰ লিংকটো ছাকচেছফুল বুলি দেখুৱাব ত' বন্ধুসকল আশা কৰিছোঁ আপোনালোকে অতি সহজতে এই লিংকটো আধাৰ আৰু পান কাৰ্ড লিংক কৰিব পাৰিব ইয়াৰ বাবে আপুনি ক'তো যোৱাৰ দৰকাৰে আপুনি ঘৰতে বহি নিজৰ মোবাইলতে লিংক কৰিব পাৰিব তো বন্ধুসকল বিশেষ কিবা প্ৰয়োজনত আপোনালোকে মোক কমেণ্ট কৰিব পাৰে মই কমেণ্টৰ ৰিপ্লাই দিবলৈ যথেষ্ট চেষ্টা কৰিম আজিলৈ দিছোঁ ধন্যবাদ